নতুন বছৰত ড্ৰাইভিং লাইচেন্সলৈ আহিছে এটা ভাল খবৰ। এতিয়াৰে পৰা দ্বিতীয় অফিচত নোযোৱাকৈ লাভ কৰিব ড্ৰাইভিং লাইচেন্স। অনলাইনত আবেদন কৰিলেই লাভ কৰিব ড্ৰাইভিং লাইচেন্স। এতিয়া ঘৰতে বহি লাভ কৰক ড্ৰাইভিং লাইচেন্স। এনেকৈ কৰিলেহে পাব ড্ৰাইভিং লাইচেন্স। মুখ্যমন্ত্ৰীয়ে মুকলি কৰিলে এটা এপ। এতিয়া ঘৰতে বহি লাভ কৰক ড্ৰাইভিং লাইচেন্স। অসমৰ জনসাধাৰণক সকাহ দি অলপতে মুকলি কৰা হৈছে এটা এপ, যাৰ সহায়ত এতিয়াৰে পৰা ঘৰৰ পৰাই আপুনি লাভ কৰিব ড্ৰাইভিং লাইচেন্স। এতিয়াৰে পৰা আপুনি আৰু ড্ৰাইভিং লাইচেন্সৰ বাবে দ্বিতীয় অফিচলৈ তাঁত বাতি কৰিব নালাগে। সঁচাকৈয়ে এয়া সকলোৰে বাবে এটা সুখবৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যোৱা 2 ছেপ্টেম্বৰত এটা বিশেষ এপ মুকলি কৰিছে, যি এপৰ সহায়ত এতিয়া ঘৰতে বহি আপুনি লাৰ্নাৰ্ছ ড্ৰাইভিং লাইচেন্সখন পাবলৈ সক্ষম হ'ব। যিসকলে এই লাইচেন্স বিচাৰে তেওঁলোকে এই এপ ব্যৱহাৰ কৰি এটা অনলাইন পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব। এই ব্যৱস্থাই এতিয়া লাইচেন্স প্ৰত্যাশীসকলৰ সময় আৰু ধন দুয়োটাই ৰাহি কৰিব। কেনেকৈ এপ্লাই কৰিব জানো আহক ষ্টেপ বাই ষ্টেপ। আপুনি হয়তো ভাবিছে এই লাইচেন্সখন এপটোৰ সহায়ত কেনেকৈ পাব পাৰি। এপটোৰ আচল নাম হৈছে ভেহিকল ফিটনেছ এপ। অচিৰে প্লে ষ্টৰত উপলব্ধ হ'ব এই এপটো, কিন্তু ইয়াৰ বাবে লাগিব বিশেষ যোগ্যতা। ইয়াৰ বাবে যোগ্যতা এনেধৰণৰ: লাৰ্নাৰ্ছ ড্ৰাইভিং লাইচেন্সৰ বাবে আবেদন কৰিবলৈ বয়স 18 বছৰ সম্পূৰ্ণ হ'ব লাগিব। গধুৰ বাহন চলাবলৈ লাইচেন্স আবেদনৰ বয়স কমেও 21 বছৰ হ'ব লাগিব। 16 বছৰ সম্পূৰ্ণ কৰাসকলে 50 cc তলৰ ইঞ্জিনৰ মটৰচাইকেল চলাবলৈ লাইচেন্সৰ বাবে আবেদন কৰিব পাৰিব। যিসকলৰ হাতত ইতিমধ্যে কমেও 30 দিনৰ পৰা 180 দিন উকলি যোৱা লাৰ্নাৰ্ছ ড্ৰাইভিং লাইচেন্স আছে তেওঁলোকে স্থায়ী ড্ৰাইভিং লাইচেন্সৰ বাবে আবেদন কৰিব পাৰিব। ইয়াৰ বাবে আবেদন কৰিবলৈ কি লাগিব? প পত্ৰত থকা নিৰ্দিষ্ট অনুসূচী 1 আৰু 2 কেইটামান তথ্য গাঁঠি দিব লাগিব, যেনে এখন ভেলিড অৰ্থাৎ গ্ৰহণযোগ্য লাৰ্নাৰ্ছ ড্ৰাইভিং লাইচেন্স লাগিব, সদ্যহতে তোলা 3খন পাছপৰ্ট ফটো লাগিব, আৰু বয়সৰ আৰু লাগিব থকা ঠাইৰ ঠিকনাৰ প্ৰমাণ পত্ৰ। গধুৰ যান বাহনৰ ক্ষেত্ৰত ইন কেছ অফ ট্ৰেন্সপৰ্ট ভেহিকেল ড্ৰাইভিং ট্ৰেইনিং স্কুলৰ পৰা আহৰণ কৰা চাৰ্টিফিকেট লাগিব। লুকা ভাকু আছামিজ ডিক্সনেৰী অৰিজিনেল লাইচেন্সৰ অনুমোদনৰ বাবে লাগিব পুলিচ ভেৰিফিকেচন। এইখিনি কামৰ পাছত আপোনাৰ তথ্যবোৰৰ সত্যতা সত্য পৰীক্ষা নিৰীক্ষা কৰা হ'ব। সকলো ঠিকে থাকিলে আপুনি ব্যৱহাৰিক পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব, অৰ্থাৎ আপুনি টেষ্ট ড্ৰাইভিঙত যাব লাগিব। তাৰ বাবে আপুনি আপোনাৰ বাহনখন জিলা ট্ৰেন্সপৰ্ট অফিচলৈ লৈ যাব লাগিব। তাত MVIয়ে আপোনাৰ ড্ৰাইভিং স্কিল, ট্ৰেফিক নীতি নিয়মৰ জ্ঞান, নিজৰ বাহনখনত থকা চিনাকি ইত্যাদি চাব। যিজনে এই সকলোখিনি সুকলমে আৰু শুদ্ধভাৱে পাৰ কৰিব তেওঁৱেই লাভ কৰিব এখন স্থায়ী ড্ৰাইভিং লাইচেন্স।